कैब के विरोध में चाय बागान अंचलों में भाजपाइयों का प्रवेश बंद किया जाएगा। ये घोषणा आज एक पत्रकार सम्मेलन के जरिए असम चाय मजदूर संघ के केंद्रीय सचिव रुपेश ग्वाला द्वारा दुमदुमा में आयोजित एक पत्रकार सम्मेलन के जरिए की गई। श्री ग्वाला के अनुसार कैब के विरोध में असम चाय मजदूर संघ द्वारा धारावाहिक रूप से आंदोलन चलाया जाएगा। इस कड़ी में 17 दिसंबर को सभी चाय बागानों में एक घंटे का हड़ताल एवं प्रधानमंत्री तथा मुख्यमंत्री का पुतला फूंका जाएगा। 19 दिसंबर को चाय बागानों में विरोध रैली निकाली जाएगी। दूसरी ओर आज दुमदुमा में भी विभिन्न संगठनों द्वारा विरोध प्रकट किया गया। অসম তথা উত্তর পূর্বাঞ্চলৰ জনগণৰ তীব্র প্রতিবাদ আৰু আন্দোলন বুঢ়া আঙুলি দেখুৱাই বিজেপি নেতৃত্বাধীন কেন্দ্রীয় চৰকাৰখনে যোৱাকালি সংসদৰ মজিয়াত সংখ্যাৰ বলত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিছে আৰু আজি বা অহাকালি তেওঁলোকে ৰাজ্যসভাটো গৃহীত কৰাৰ পদক্ষেপ হাতত লোৱা বুলি আমি জানিবলৈ পাইছোঁ। বিজেপি চৰকাৰৰ এই ঘটকাৰী সিদ্ধান্তক আমি কঠোৰ ভাষাৰে সমালোচনা কৰিছোঁ আৰু আগন্তুক দিনবিলাকত অসম চাহ মজদুৰ সংঘই ইয়াৰ বিৰুদ্ধে গণতান্ত্ৰিক পদ্ধতিৰে তীব্ৰ আন্দোলন গঢ়ি তুলিব আৰু বাগিচা অঞ্চলৰ ৰাইজক এই বিলখনৰ বিৰুদ্ধে সজাগ কৰি তুলিব আৰু ইয়াৰ প্ৰতিবাদ আমি কৰিম নিশ্চয়। আৰু এই প্ৰতিবাদৰ আমি যোৱাকালি অসম চাহ মজদুৰ সংঘৰ বিভিন্ন শাখা মূলৰ সম্পাদকসকল গুৱাহাটীত সমবেত হৈছিলোঁ আৰু সমবেত হৈ এটা সিদ্ধান্ত লোৱা হৈছে যে অহা সোতৰ তাৰিখে বাগিচাই একঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণৰ যোগেদি ভাৰতৰ প্ৰধানমন্ত্ৰী তথা অসমৰ মুখ্যমন্ত্ৰীৰ পুত্তলিকা দাহ কাৰ্যসূচী আৰু প্ৰতিবাদী সভা অনুষ্ঠিত কৰি বাগিচাৰ ৰাইজক এই বিলৰ বিৰুদ্ধে সজাগ কৰি তোলাৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব। লগতে অহা 19 তাৰিখে আমাৰ অসম চাহ মজদুৰ সংঘৰ অধীনত থকা 22টা শাখা সংঘত তেওঁলোকৰ সদৰ এলেকাসমূহত প্ৰতিবাদী সমদল উলিয়াই প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু এই আন্দোলনৰ কাৰ্যসূচীসমূহত আমি অসমৰ সকলো দল সংগঠনৰ সহযোগিতা কামনা কৰিছোঁ। জিন্দাবাদ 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 জিন্দাবাদ।